স্পেনিছ গাৰ্ডেনৰ লগত জড়িত টিবিৰুৱাল ডাঙৰীয়াৰ লগত জড়িত কিমান আমি টেষ্ট কৰিলোঁ, কিমান টেষ্ট পজিটিভ হ'ল, নিগেটিভ হ'ল, ৰাইজৰ এটা এই বিষয়ত উৎকণ্ঠা আছে। মনীষ টিবিৰুৱালৰ সম্পৰ্কলৈ অহা আমি 112 মানুহক চিনাক্ত কৰিবলৈ সক্ষম হৈছিলোঁ, 112। আউট অফ 112 98 চেম্পল আমি ইতিমধ্যে কালেক্ট কৰিছোঁ। টোটেল আইডেণ্টিফাইড পাৰ্চন যে তেওঁ লগ পাই থকা এই গোটেই সময়ছোৱাৰ ভিতৰত 112, তাৰ ভিতৰত তেখেতৰ পত্নীও আছে, পিতৃ মাতৃও আছে, ল'ৰা ছোৱালীও আছে, গোটেইখিনি আছে, আৰু আমি সৰ্বমুঠ 112 ব্যক্তিক আমি আইডেণ্টিফাই কৰিছিলোঁ যে এওঁলোকৰ আমি টেষ্ট কৰিব লাগিব। এতিয়ালৈকে আমি 98 টেষ্ট আমি কালেক্ট কৰিব পাৰিছোঁ আৰু বাকী 13 কালেকশ্যনৰ প্ৰচেছ চলি আছে। কোনোবা কোনোবা ক'ৰবাত আছিল, আহিছে, বা 13 ইজ টু বি কালেক্টেড, 98 উই হেভ অলৰেডি কালেক্টেড। এই 98ৰ ভিতৰত 85 টেষ্ট ৰিজাল্ট ইতিমধ্যে আহিছে আৰু 85ই নিগেটিভ দেখুৱাইছে। 13 ৰিজাল্ট আমাৰ 13 ৰিজাল্ট আমি এৱেইট কৰিছোঁ। 98ৰ পৰা যদি 85 আমি মাইনাছ কৰোঁ, আঠে পাছে 13 ৰিজাল্ট, 13 ৰিজাল্ট লেবৰেটৰীত প্ৰচেছ হৈ আছে আৰু 13 আমি সংগ্ৰহ কৰিব পৰা নাই। চৈধ্যটা কালেক্ট কৰিব বাকী আছে, 13 ৰিজাল্ট আহিব বাকী আছে আৰু 85টা নিগেটিভ হৈছে। এতিয়া ইয়াত এটা অকণমান প্ৰশ্ন এটা আহিছে, অলপ আগতে মই স্পেনিছ গাৰ্ডেনতো গৈছিলোঁ, ধৰি ললোঁ এই টেষ্টকেইটাও নিগেটিভ আহিলে, তেতিয়া এটা ডাঙৰ প্ৰশ্ন থাকি যাব যে তেওঁ এই বেমাৰটো ক'ৰ পৰা পালে, হোৱাট ৱাজ দ্য চ'ৰ্চ। এই চ'ৰ্চটো জানিব নোৱাৰালৈকে অকণমান মনে মনে আমি অস্বস্তিৰ পৰিৱেশৰ মাজত থাকিব লাগিব, কাৰণ তেওঁ 1 দিল্লীত আহিছে, দিল্লীত থকা সময়ত লোৱা এইটো চ'ৰ্চ হ'ব নোৱাৰে। গুৱাহাটীত আহিছে, কিন্তু তেওঁৰ মাজত এবাৰ তেওঁ শ্বিলঙলৈকে গৈছিলে, সৰু এটা ট্ৰেভেল হিষ্ট্ৰী আছিলে ফৰ এ ডে, কিন্তু এইটো ক'ৰ পৰা পালে এই কথাখিনি জানিব নোৱাৰাটো এটা উৎকণ্ঠাৰ বিষয় হৈ থাকিব। অৱশ্যে 14 চেম্পল কালেক্ট কৰিব বাকী আছে, 13 চেম্পলৰ ৰিজাল্ট আহিব বাকী আছে, 14 আছে, গধূলিলৈকে আহি যাব, কাৰণ প্ৰথম কথা আমাৰ মানুহেও ঘৰত গৈ একে ৰাতিৰ ভিতৰত ইমান সম্ভৱ নহয়গৈ, কোনোবা সৰু ল'ৰা থাকে, কোনোবা দেউতাক থাকে, কোনোবা ডায়েলিচিছ কৰি আছে, কিছুমান টেকনিকেল প্ৰব্লেম থাকে, 24 ভিতৰতে ইমান কালেক্ট কৰিব নোৱাৰি, অসমত আৰু এটা এটা কালেক্ট কৰোঁতেও বহুত সময় যায়, 113 কালেক্ট কৰোঁতে 113 PPE কিট দিবলগীয়া হয়, ইয়াত কিছুমান প্ৰব্লেম আছে, বাট অল আৰ আণ্ডাৰ হোম কোৱাৰেণ্টাইন।